Liên quan đến không? Không, người dân định. Mr. Gonesh Chandra, Gonesh Kumar Aisif. মই কালিও কৈছো যে ঐক্যবদ্ধ হৈ থকাৰ কোনো বিকল্প নাই। বিজেপিৰ দৰে মহা ধনবন্ত আৰু আগ্ৰাসী, তাৰ লগে লগে সকলো গণতান্ত্ৰিক অনুষ্ঠান নিজৰ ৰাজনৈতিক ক্ষমতাৰ কাৰণে ব্যৱহাৰ কৰা ৰাজনৈতিক দল এটাৰ বিৰুদ্ধে যদি যুঁজিব লাগে, বিশেষকৈ অসম মুলুকত, তেতিয়াহ'লে এক হৈ ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ আৰু বেলেগ কোনো বিকল্প ৰাস্তা নাই। গতিকে সেইটো কথা সকলোৱে বুজিব লাগিব, উপলব্ধি কৰিব লাগিব। চক এতিয়া দেশৰ ভৱিষ্যত, গণতন্ত্ৰৰ ভৱিষ্যত, অসমৰ ভৱিষ্যতটো আমি ঠিক কৰি আগবঢ়াই লৈ যাব লাগিব, সুৰক্ষিত কৰিবৰ কাৰণে কাম কৰিব লাগিব। গতিকে তেনে প্ৰেক্ষাপটত কোনো ধৰক দ্বন্দ্ব, অহংকাৰ, খং, ক্ষোভ, দলীয় স্বাৰ্থ, ব্যক্তিগত স্বাৰ্থ, এইবোৰে প্ৰাধান্য পোৱাটো উচিত নহয় বা পাব নালাগে। মই ভাবোঁ যে এতিয়া সন্মুখত অসমৰ জনগণে যি সমস্যাৰে ভাৰাক্ৰান্ত, যেনেকুৱা ধৰণৰ এটা পৰিৱেশ বিজেপিয়ে সৃষ্টি কৰিব খুজিছে, তাৰ পৰা উদ্ধাৰ হ'বৰ কাৰণে আমাৰ মূল লক্ষ্য কি, সেই লক্ষ্যক লৈ আমি আগবাঢ়িব লাগিব। যেনেকৈ তেওঁলোকে গোটেই আইনৰ ব্যৱস্থাটো, আইনৰ শাসনটো পুথিগত কৰি জংগল ৰাজ সদৃশ পৰিৱেশ এটা সৃষ্টি কৰিব খুজিছে, যেনেকৈ তেওঁলোকে অসমৰ যিটো ৰাজনৈতিক সংস্কৃতি আৰু মানুহৰ সামূহিক যিটো সংস্কৃতি, এইটো নাইকিয়া কৰি মষিমূৰ কৰি তেওঁলোকে এটা সাংস্কৃতিক এটা জাপি দিব খুজিছে। এইটো ৰাজনৈতিক সংস্কৃতিয়ে কওক বা আধিপত্যবাদী প্ৰভুত্ববাদী সাংস্কৃতিক আগ্ৰাসন চলোৱাই বুলি কওক, আমাৰ ভাষা সংকটত অবৈধ বিদেশীৰ আগ্ৰাসনে আমাক ভয়াৱহ ভৱিষ্যতলৈ ঠেলি দিলে। অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী নকৰে, অসম চুক্তি প্ৰতিটো দফা কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ নকৰে, বানপানী, গৰাখহনীয়াৰ দৰে মৌলিক সমস্যা যিটোৱে জাতিটোৰ অৰ্থনীতিৰ ভেটি ভাঙি কোঙা কৰিছে, সেইটো সমস্যা সমাধান কৰিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰে, সীমান্ত চিল নকৰে, 6 জনগোষ্ঠীয়ে জনজাতিকৰণ বিচাৰিছে তেওঁলোকক নিদিয়ে, এইবোৰ মৌলিক কথা, কোৰ কথাক যিহেতু তেওঁলোকে সম্পূৰ্ণৰূপে ভেঙুচালি কৰি কেৱল মাত্ৰ সাম্প্ৰদায়িক এজেণ্ডাৰে তেওঁলোকে চৰকাৰ চলাই আছে, য'ত উন্নয়ন নাই, কেৱল মাত্ৰ চিণ্ডিকেট ৰাজ, কেৱল মাত্ৰ মুখ্যমন্ত্ৰী পত্নী আৰু পুত্ৰীয়ে পুত্ৰহে কেৱল মাত্ৰ তেওঁলোকে দুৰ্নীতি কৰাৰ লাইচেঞ্চ পায়। গতিকে তেনেকুৱা এখন সমাজত, তেনেকুৱা এখন চৰকাৰৰ বিৰুদ্ধে আজি যদি আমি যুঁজিব লাগে, তেওঁলোকক উৎখাত কৰিব লাগে, তেতিয়াহ'লে এক হৈ দিব। গতিকে এইবোৰ কথা আমি প্ৰথম মনত ৰাখিব লাগিব যে কমিছন ৰাজ, চিণ্ডিকেট ৰাজ, চাৰিওফালে বিভিন্ন ধৰণৰ মানে তেওঁলোকে যি ধৰণৰ এটা পৰিৱেশ তৈয়াৰ কৰিছে, চাৰিওফালে দুৰ্নীতিৰে গোটেই সমাজ লুতুৰি পুতুৰি কৰিছে, তেনেকুৱা এটা সময়ত যদি উদ্ধাৰ লাগে, এক হৈ যুঁজিব লাগিব। আৰু মই ভাবোঁ যে এই কথা সকলোৱে বুজি পাইছে, পাব আৰু পোৱা উচিত। মই অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত কি চলি আছে এইবোৰ কথা কৈছোঁ আৰু কেনেকুৱা ৰণকৌশল হোৱা উচিত। ৰণকৌশল বুলি ক'বলৈ যাওঁতে প্ৰথম কথাটোৱেই ঐক্যবদ্ধতা, সেইটো প্ৰথম প্ৰায়ৰিটি ওৱান, এইটো কথা মই মোৰ ফালৰ পৰা জনাইছোঁ। কাৰণ মই বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদকৰ দায়িত্ব সকলোৱে দিছিলে, মোৰ দায়িত্ব যাতে কোনো কাৰণতে ভাঙোনটো নাহে, মানুহৰ মাজত ভুল বুজাবুজি নহয়, মানুহে যাতে কোনো কাৰণতে অসন্তুষ্টিৰে খং প্ৰকাশ কৰি যাতে পৰিৱেশটো, বিশেষকৈ পৰিৱেশ মানে দল, ৰাজনৈতিক দলবোৰৰ পৰিৱেশটো ডাঙৰ কথা নহয়, ইয়াত নিৰাশাটো সৰ্বসাধাৰণ ৰাইজৰ মাজতে থাকে। ৰাইজে যি সময়ত উৎসাহেৰে এইবাৰ ভোট দিছে, এইবাৰ পৰিৱৰ্তনৰ চিন্তাৰে দেশত পৰিৱৰ্তনৰ লহৰ দেশত আৰু ৰাজ্যত বৈছে, সেই যিটো কথা, সেইটোত মানুহে, আমি সকলোৱে ৰাজনৈতিক দলসমূহে শ্ৰদ্ধা কৰিব লাগিব। সেইকাৰণে মই কৈছোঁ যে এই যে যিটো একতা, সেইটো কোনোবা দুগৰা দুটা দলৰ ক্ষমতাৰ কাৰণে, কাৰোবাৰ দুগৰাকীমান বিধায়ক আৰু মন্ত্ৰী, কোনোবা মুখ্যমন্ত্ৰীৰ কাৰণে মূল কথা নহয়, এইটো সাধাৰণ সৰ্বসাধাৰণ জনগণৰ কাৰণে ভাবিহে এই কথাটোত সকলোৱে সন্মতি প্ৰকাশ কৰা দৰকাৰ, সকলোৱে সেই চিন্তা, সেই দৰ্শনটোৰ প্ৰতি সকলোৱে সহযোগিতা আগবঢ়াটো দৰকাৰ। চক আমি আমাৰ বক্তব্য আগবঢ়াইছোঁ, তেওঁলোকে নিশ্চয় উপলব্ধি কৰিব পাৰিছে, কাৰণ কালি গোটেই পৰিৱেশ পৰিস্থিতিৰ পিছত অসমত এটা যি সময়ত বিজেপিৰ মাজত চলি থকা অস্থিৰতা, তেওঁলোকৰ পৰা মানুহ আঁতৰি যোৱাৰ কথা বতৰাবোৰ চৰ্চা আছিল, ইছু ডাইভাৰ্ট হৈ যোৱাকালি কেৱল মাত্ৰ বিৰোধী ঐক্য মঞ্চলৈ গোটেই কথাটো গুচি গ'ল। যি সময়ত এটা পৰিৱেশ, অনুকূল পৰিৱেশ, বিৰোধী ৰাজনৈতিক শক্তিৰ প্ৰতি এক অনুকূল পৰিৱেশ আছিল, সেই পৰিৱেশটো নাইকিয়া কৰি কালি আকৌ বিৰোধী ঐক্য মঞ্চলৈ বা বিৰোধী আছিলে গোটেই কথাটো গুচি গ'ল। গতিকে সেই কথা বতৰাবোৰ আমি চাই চিতিয়ে, সকলোৱে ভাবি চিতি আমি কাম কৰা উচিত, তেনেধৰণে আগবঢ়া উচিত। চ
দলতো মানে বিভিন্ন ধরনের কথা বতরা চারিফালে চলি আছে, কোন কোন আহিব কোন নাহে এবোৰ অলপ সময়ৰ দরকার হব। আর তার কারণে আপনাকে অকমান ধৈর্য ধরব লাগবে। কিন্তু এটা কথা ঠিক, মই যোৱাকালিও কৈছো যে অসমৰ রাজনৈতিক গোটেই পরিবেশটা সাংঘাতিক একটা পরিবর্তনের দমুয়া আহিব। আর যেহেতু বিজেপির পুরোনা যখন কর্মকর্তা আছে, যখন বিজেপি প্রতিষ্ঠা করে বিভিন্ন ধরনের অত্যাচার করেছে, অত্যাচারিত হয়েছে, এতিয়া গুরুত্ব নাই। এতিয়া বেলেগ এটা মানে বেলেগ এটা দলের মানুষে আহি বিজেপি হাইজেক করে লই লো। গতি হাইজেক করার পাছত বহু মানুষ বিজেপি এরিব, আর মই ভাবো যে খুব সোনকালে এটা একটা পরিবেশ, একটা রাজনৈতিক পথ পরিবর্তনের পরিবেশ একটা সৃষ্টি হবে। এনেকা ধরনের কথা বতরা ভাষিক সমস্যা বহু আছে। গতি আজি এই যেটো যুগসূত্র ইয়ার যোগেদি আমি আরম্ভণি করেছো, পরবর্তী দিন সমূহ আমি আন আন যে রিজনেল পার্টি আছে লগতো কথা বতরা পাতিম। ইতিমধ্যে ভারতীয় প্রেক্ষাপটতো আমি এটা সময় কৈছিলো যে যদিও আমি উত্তর পূর্বাঞ্চলের কোনো বিধায়ক আর সাংসদ নথকা একটা রাজনৈতিক দল, কিন্তু আমি কৈছিলো যে ভারতবর্ষের সকল আঞ্চলিক শক্তি এখন মঞ্চের অধীনলে আহিব লাগে। আমি অখিলেশ যাদবকো লগ কৰিছিলো, আমি সেইটো সময়ত শিবসেনাকো লগ কৰিছিলো, বিআরএসক লগ কৰিছিলো, সকলকে লগ কৰি কৈছিলো, কারণ তেওঁলোকে ইনিশিয়েটিভ লব পাৰিব। সেইটো আমাৰ আছে, কিন্তু আমি সেইটো নোৱাৰিলে উত্তর পূর্বাঞ্চলত আমাৰ এইটো চেষ্টা অব্যাহত আছে যে উত্তর পূর্বাঞ্চলৰ ৰিজনেল পাৰ্টিবোৰ এক হৈ যাতে থাকে আৰু উত্তর পূর্বাঞ্চলৰ সমস্যাসমূহ দিল্লীত যাতে তেওঁলোকে শক্তিশালীভাৱে উপস্থাপন কৰে। ভাৰতবৰ্ষৰ সংবিধানৰ গাঁথনিত দেশৰ যিটো আঞ্চলিকতাবাদী যিটো চরিত্র, আঞ্চলিকতাবাদৰ প্ৰতি দেশৰ সংবিধানে এটা সদায় স্বীকৃতি প্ৰদান কৰিছে, কাৰণ দেশখন যিহেতু ইউনিয়ন অফ ষ্টেট, গতিকে আঞ্চলিকতাবাদক সংবিধানে আৰম্ভণিৰে পৰা তেওঁলোকে প্ৰমোট কৰি আহিছে, তেওঁলোকে স্কোপ দি আহিছে। আৰু সেইকাৰণে দেশত আঞ্চলিক শক্তিৰ গুৰুত্ব আৰু প্ৰাসংগিকতা আছে আৰু থাকিব। 2024 চনৰ লোকসভা নিৰ্বাচনটো আপোনালোকে যদি চাই, ৰিজনেল পলিটিকেল পাৰ্টিসমূহে 35% ভোট শ্বেয়াৰ তেওঁলোকে পাইছে আৰু 200খনতকৈ বেছি ছিট পাইছে। গতিকে এয়া এটা দেশৰ গোটেই ব্যৱস্থাটোত আঞ্চলিক দলসমূহৰ গুৰুত্ব আৰু ভূমিকা আছে দেশৰ সংবিধানৰ কাৰণে, দেশৰ গণতান্ত্ৰিক ঐতিহ্য পৰম্পৰা সুৰক্ষিত কৰিবৰ কাৰণে। আজি ছিকিমৰ চিটিজেন একশ্যন পাৰ্টি আমাৰ লগত আমি যৌথভাৱে আমি বৈঠক কৰিছোঁ, আৰু আৰম্ভণিৰে পৰা আমি অসম জাতীয় পৰিষদে উত্তৰ পূৰ্বাঞ্চলৰ সকলো আঞ্চলিক ৰাজনৈতিক শক্তিৰ লগত আমি সমন্বয় স্থাপন কৰিবৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আপোনালোকে সকলোৱে দেখিছিলে যে এটা সময়ত ত্ৰিপুৰা মাথাৰ লগত আমি আলোচনা কৰিছোঁ, তেওঁলোকে 13খন ছিট পালে, চৰকাৰৰ এবাৰ পাৰ্ট হ'ল, যদিও বিজেপিৰ লগত আছে, কিন্তু আৰম্ভণি আমি একেলগে কৰিছিলোঁ। তাৰপিছতো আমি বিভিন্ন নৰ্থ ইষ্টৰ উত্তৰ পূৰ্বাঞ্চলৰ জেড পি এমৰ লগতো আমাৰ যোগাযোগ চলি আছে, তেওঁলোকৰ লগত কথা আমাৰ সঘন হৈ থাকে। আমি উত্তৰ পূৰ্বাঞ্চলক ইউনাইটেড কৰিবৰ কাৰণে পলিটিকেলি আমাৰ চেষ্টা অব্যাহত আছে, আৰু সেই চেষ্টা আমি অব্যাহত ৰাখিম। যদিও চিটিজেন একশ্যন পাৰ্টি ছিকিম নতুন দল, ডেৰ বছৰ হৈছে, এটা নিৰ্বাচন খেলিছে, তেওঁলোকে যোৱাবাৰ নিৰ্বাচনত ৰাজ্যখনৰ ভিতৰত দ্বিতীয় বৃহৎ দল, যদিও তেওঁলোকৰ MLA নাই, আৰু 22% ভোট শ্বেয়াৰ। এইটো এটা ডেৰ বছৰত এইটো গ্ৰোথ, মই ভাবোঁ যে পলিটিকেল গোটেই ফিউচাৰটোত এটা সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব, আৰু চিটিজেন একশ্যন পাৰ্টি ছিকিমে খুব সোনকালে চৰকাৰ বনাব ছিকিমত, এইটো নিশ্চিত। গতিকে আমি তেখেতৰ লগত সকলৰ লগত যোগাযোগ আমি আৰম্ভ কৰিছোঁ, আৰু যদিও আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্য আমি ৰাজনৈতিকভাৱে ভৌগোলিকভাৱে বেলেগে বেলেগে আছোঁ, কিন্তু আমি আৱেগিকভাৱে, ইম'চনেলি আৰু আমি সাংস্কৃতিকভাৱে, কালচাৰেলি আমি ইউনাইটেড সদায়। আমি ঐক্যবদ্ধ হৈ আছোঁ আৰু আমি ঐক্যবদ্ধ হৈ থাকিম। সমস্যাৰ চৰিত্ৰবোৰ একে, বিশেষকে বিদেশী নাগৰিকৰ আগ্ৰাসনৰ সমস্যা আছে। ভাৰত কা 22 ৰাজ্য হে আৰু হম 2002 মে নৰ্থ ইষ্টাৰ্ণ ষ্টেট কা এক সিষ্টাৰ ষ্টেট কে ৰূপ মে হম শামিল হুৱে হে, আৰু মই চিটিজেন একশ্যন পাৰ্টি চে হওঁ, ছিকিম চিটিজেন একশ্যন পাৰ্টি চে, আৰু হম আসাম জাতীয় পৰিষদ পাৰ্টি আৰু হম মিলকে এক প্লেটফৰ্ম ক্ৰিয়েট কৰাৰ কি কোশিশ কৰি ৰহে। আজ পহলে মিটিং হে, নৰ্থ ইষ্টাৰ্ণ ষ্টেট কা জিতনা ভি ৰিজনেল পলিটিকেল পাৰ্টিজ হে ৱ এক হো যায়, ক্যুকি হামারা যো প্রবলেমস হে, সোশিও ইকোনমিক পলিটিকাল ইস্যুজ হে, ও সিমিলারি হে, তো হমে 371F কে বিশেষ ধারাও সে হমে বিশেষ পহচান মিলা হুয়া স্টেট হে, তো এক দূসরে স্টেট কো হম আচ্ছি তরহ সে জান পায়ে আপনা প্রবলেমস যো ভি ইস্যুজ হে, উসকে উপর মে হম কালেকটিভলি ক্যা কাম কর সকেঙ্গে, উসকে বিষয় মে হম বাতে করেঙ্গে, উসকে উসমে হম এক এক ফোরাম সে আপনে আওয়াজে কহাঁ তক পৌঁছানা হে উসমে পৌঁছায়েঙ্গে,
इसी उद्देश्य के साथ यहाँ गुवाहाटी में आए हुए हैं आज का मीटिंग से हम एक बिगिनिंग नॉर्थ स्टेट्स का और भी जितना पॉलिटिकल पार्टीज रीजनल पार्टीज में रीच करेंगे मिलके आगे के लिए काम करेंगे इसी मकसद के साथ ये मीटिंग है। सेकंड वर्किंग डिसीजन एडमिनिस्ट्रेशन टोटल मोट 5 जून यात्रा प्रति हिंजला माय गला आइसे एकटा शुभ आरंभनी আমি উত্তর পূর্বাঞ্চল রাজ্য সমূহর সমস্যা সমূহ প্রায় সিমিলার একই ধরনের অনুপ্রবেশের সমস্যা একই ধরনের কালচারেল সোশিয়াল আইডেন্টিটির পরিচয়ের সমস্যা যেটা সমস্যা তেওঁলোকৰো ভুগি আছে আমিও ভুগি আছো সমগ্র উত্তর পূর্বাঞ্চলে ভুগি আছে গতিকে গোটেই সমস্যাবোৰৰ আধারত আমি এটা ঐক্যবদ্ধ প্রচেষ্টা চলার প্রয়াস করছো আর সেই প্রয়াসের অংশ হিসাবে এক আরম্ভণি আজ তেখেতসকল আমার মাজত আহিছে গতিকে আমার দলের সভাপতি লুণজিৎ গোয়েল বিশদভাবে কব আর গোপাল রায় ডাঙরিয়া সম্পর্কে আপনার অভিজ্ঞতা।